নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলৰ অন্য এটা ব্লগলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া আহিছোঁ, এই পাছবেলা হৈ গ'ল, ত' মা ঘৰলৈ আহিলোঁ। মা ঘৰলৈ বিহু বুলি চাহ খাবলৈ অহাই নাছিলোঁ, ত' এতিয়া আহিলোঁ। এনেই আহি অহা যোৱা হৈ আছে বাৰু, সেইদিনাখন জলপানো খাই গৈছিলোঁহি, কিন্তু চাহ খোৱা হোৱা নাই। অঁ, বিহু বুলি ক'লে চাহ একাপ নোখোৱালৈকেতো ভাল নালাগে। ত' এতিয়া ফাইনেলি আহিলোঁ। আৰু অহা হৈছে এটা বিশেষ কাৰণ আছে। এতিয়া আজি মানে আমাৰ ঘৰলৈ বৰ্তমান আহিব আজি এখন মানে নতুন গাড়ী, আৰু আমি লোৱা নাই আচলতে, টেষ্ট ড্ৰাইভ কৰিবৰ কাৰণে আহিব। ত' সেইকাৰণে একদম পুৰা এক্সাইটমেণ্ট। আৰু কি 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 গাড়ী আহিব সেইটো আপোনালোকে ভিডিঅ'টো দেখিলে গম পাবই বাৰু, ভিডিঅ'টো চাই থাকিব, তেতিয়া নিশ্চয় গম পাব কি গাড়ী আহিব আৰু কি গাড়ী আমি টেষ্ট ড্ৰাইভ কৰিম আচলতে কি গাড়ী, আপোনালোকে ভিডিঅ'টো চালেই গম পাব। ত' চাই থাকিব ভিডিঅ'টো। মানে নামঘৰ চাকি জ্বলাই উঠিছে, ত' তাৰ কাৰণে মই নামঘৰটো মুখৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু যিকোনো কাম নামঘৰৰ মুখৰ পৰা হ'লে ভাল লাগে, ত' সেইকাৰণে ময়ো আজি নামঘৰৰ মুখৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰিলোঁ। ফুলৰ বাগিচা, ইন্দ্ৰমালতী ফুলি আছে ইফালে, সেয়া ইফালে বাগানভেলিয়া, ইফালে নাৰ্জি, ইফালে গোলাপ, নাৰ্জি বাগানভেলিয়া, ইফালে বাগানভেলিয়া আছে। তাৰমানে আমি বাগানভেলিয়া অলপ বেছি ভাল পাওঁ, মানে বাগানভেলিয়া য'তেই দেখোঁ ত'তে প্ৰেমত পৰি যাওঁ। ত' তাৰ কাৰণে আমাৰ ঘৰত বাগানভেলিয়া বেছি এভেইলেবল হৈ আছে। এইফালে এইজোপা বাগানভেলিয়া, এইফালে এইযোৰ, সেইবিলাক চব বাগানভেলিয়া ফুল। এইজোপা আকৌ কালি কিনি আনিছে ভাইটিহঁতে, ইন্দ্ৰমালতী। সৰি যাব, চুব নালাগে, দূৰৰ পৰা চোৱা। এইফালে আমাৰ ঘৰ বনাই আছে নহয়, কেনে চব ফুলবোৰ জঞ্জাল হৈ আছে, মানে এতিয়া ভালকৈ চিজিল কৰি থোৱা নাই। এয়া আমাৰ বাবু বহি আছে অকলে অকলে, অফিচৰ পৰা ওলাই মানে গাড়ী আহিব আৰু টেষ্ট ড্ৰাইভ কৰিব চাব, তাৰ কাৰণে এতিয়া ৱেইট কৰি আছে। খালি ৰেড হৈ গ'ল এতিয়া, আমি পাছবেলা ৰেড কৰিব পাৰি, আৰু আগবেলা ৰেড হ'ব নালাগে। এতিয়া মানে আমি নেক্সট ছানডে বাবুৱে মোক জীপ চাফাৰী কৰিবলৈ নিম বুলি কৈছিলে কাজিৰঙালৈ, এতিয়া আমাৰ প্লেনিংটো কেঞ্চেল হ'ল। একদম দুখ নাই, ইজাজে শ্বট দিব, এয়া আমাৰ মিষ্টি এতিয়া এফালে শ্বট ঢালাই দিব বুলি এইটো চাই। এবাৰ ঘৰ শ্বট দিব, মই তোক কেনেকৈ জীপ চাফাৰী কৰাবলৈ যাম কাজিৰঙালৈ। জলপান খালো, চাহ খাম এতিয়া, বেলেগৰ পিঠাহে চব খাই যাবি, আমি এতিয়া জুই ফুৱাই ফুৱাই ইন্তেজাৰ কৰি আছো। সুমন এক্সাইটমেণ্ট নে পুৰা ক আকৌ আহিব চাওঁ কেনেকুৱা, ভাল পালে তাতো কম যে কাইলৈ গাড়ী লাগে, কব দিয়া নাজানো, বেছি ভাল নালাগে, তেতিয়া কম হ'ব দে, লাহে লাহে দি থাকিবি। এতিয়াতো ক্লাছ কৰিবলৈ মন গৈছে নাই, গৈছে আকৌ, এতিয়া ক্লাছ কৰিব, ক্লাছ কৰাৰ পিছতহে আকৌ গাড়ী আহি পাব, তাৰপিছত আমি টেষ্ট ড্ৰাইভ কৰিম। কি গাড়ী এতিয়া নকওঁ, কিন্তু থাম্বনেইল দেখি চবে গম পাবই। এনেকুৱা ডাইৰেক্ট টেনচন দিব নাজানো, প্ৰৱেশ কৰি আছে এতিয়া আমাৰ স্বপ্নীল দাসে। আৰু চব মোৰ ভিডিঅ'ত যোনে যোনে স্বপ্নীল দাসক বেছিকৈ চাব বিচাৰে এতিয়া চাই ল'ব পাৰে। আজি ক্লাছ মানে ছেচন ন, সোনকালে ওলাই আহিছে আজি ছেচনৰ পৰা, তাৰমানে গাড়ী আহিবতো সোনকালে ওলাই আহিলে, সেইকাৰণে অকণমান এঘণ্টা সোনকালে ওলাই আহিছে। ষ্টুডেণ্টক কৈ দিলি নেকি? গেট খুল খাই থৈছোঁ, গেট খুলি থৈ দিছোঁ, মুঠতে আহিব আৰু সোমাব আৰু ভিডিঅ' কৰিম। হানিফ হানিফ আহিছে দেহা, ৰখি থাকা হানিফ, লোৱা
110 মানে 90 না 110 110 এটো আপনা এসি হয় এসি আপনা খন তার উপর খন লপা মু সুটি সুটি सामान इसलिए नहीं दे रहा এইবোৰ সব আপোনাৰ ব্ল্যাক হৈ যাব খালি আপোনাৰ ভিতৰৰ সিটখন খালি ব্ল্যাক নহয় এইবোৰ সব ব্ল্যাক হৈ যাব এই মানলো এৰু সব ব্ল্যাক হৈ যাব সব ব্ল্যাক হৈ যাব খালি ভিতৰৰ সিট এলয় হেটো আহিব না যেটো আমি কৈছিলোঁ হা এলয়টো হেটো আহিব যেটো কৈছিলোঁ এলয়টো এক্স্যাক্টলি হেটো ভালে লাগে সেই হা হা খালি আপোনাৰ সিট খালি ইন্টেরিয়রটো খালি এটো কালা আৰু 5 সিটৰ বাস বাকি সব এজিকে এটা এই মানুজন যদি এটা মানুজন যদি নলয় বেস মডেল আমাৰখন সেকেন্ড টপ মডেল সেকেন্ড টপ নহয় টপ টপ মডেল 2 লিটার পেট্রোলত টপ মডেল টপ মডেল ওকে ওকে গাড়ি স্টক মে নেই রাখা ইয়ে ভেলার মানে কমফর্ট মানে আমার বি টুপনি গুছি গেছিল মানে ভিডিও করা নহলে বি মু হারে মুসত হয়ে গেল এটা নামু দেখার পাই গেল তুমি টুপনি গুছি গলা আকো গৈছে আরে টেস্ট ড্রাইভ কইলে আমি করি আহিলো ভাল লাগিলে কেনকা লাগিলে ফিলটো ভাল লাগিলে মনে চলবা না বহিলো বহি ভাল লাগিলে বহি মানে মোক কাম বেছি পহাই থাকে বাৰু খুব কম হে চলাম তাক চলাবলে দিছলে হি নচলালে খালি কি মানে বহি ভাল পায় বেলে হওয়া মানুষ অল্প স্লো যে সেটার কারণে স্লো আহিব ব্ৰেণ্ড নিউ খন এটিও নকওঁ এতিয়া কব নোৱাৰি কেতিয়া আহিব
লাগে যাম আ জুস লাইট তো জ্বলাই দেখো লাইট তো লাইট লাইট তো জ্বলাই লাঞ্চ করি টস মোবাইল টস কি কইলা সুমা খাইছা এ নামটো কি আছিলে নামটো কি নামটো কি আছিলে এখনৰ নাজানা ডিফেন্ডার ইজ দ্যাট কুড়ি কিয়া সেলটো সব ঘরে আহি আছো হানবি পাই গলে ইগৰ আজিৰ ব্লগটো ইমানতে শেষ কৰিছোঁ নিজৰ অনুভৱবোৰ আপোনালোকৰ লগত এনেকৈ শ্বেয়াৰ কৰিলোঁ আপোনালোকে কেনে পাইছে জনাব আৰু লগতে মোৰ নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব লাইক কৰিব থেংক ইউ